মজা লাগিছে কি ৰাতি শুনিছো মিয়ৰ ৰুঞ্জুন গাইজ গুড মৰ্ণিং। আজি হৈছে একদম মেইন বিয়া, আমি আজি কইনা আনিবলৈ যাম আৰু আজি সূৰ্য দেৱতাই আমাক ধুনীয়া আমাক হেল্প কৰি দিছে, একদম পুৰা ৰ'দ চ'দ দি দিছে, একদম পুৰা আমি একদম ৰচকি ৰাংঢালি হৈ যাম, বহুত ধুনীয়া। ভাওনাৰে আখৰা নকৰিবা সেমেকা বিলাপৰে চকুৰো মচিলোঁ। এইজনী আমাৰ টিকিলি বন্তি, টুকু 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 হাঁহি দিয়া আকৌ, কিয় হ'ব চচমা লাগে চচমা লাগে টুকু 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 টুকু। গাইছ আমি এতিয়া মেহেন্দি দিবলৈ যাওঁ আৰু ভণ্টিক মেহেন্দি দি দিব লাগে, কালিৰ পৰা পুৰা মানে তাই অকল মেহেন্দিৰ লগতে লাগি আছে, আজি আৰু ফাইনেলি মেহেন্দিটো দি দিম ৰাতিকে। আজি আমি কইনা আনিবলৈ যাম হয় নহয়, ত' ৰাতিকেও আজি তাম এনজয় হ'ব। এই কিন্তু মানে চেনেলত অকল বিয়া ভিডিঅ' দেখি দেখি আপোনালোকে আমনি পাইছে চাগে, তথাপিও চাব আৰু ন, সেইকণ আৰু আমনি পালে কেনেকৈ হ'ব হয় নে, চলি যায় আৰু ন। মাজুলী আহিছোঁ গাইছ, মই ভাগ্যশ্ৰী মেহেন্দি দি আছোঁ আৰু মেহেন্দিটো একদম দেখিছে নাই আনকমন মেহেন্দি, তাই মানে চেহেৰাটোকে মেহেন্দিত খাই চাকি দিছোঁ, কেনেকুৱা আছে আপোনালোকক ফাইনেল লুকটো দেখাম, বেয়া হ'লে ৰিস্ক নাই কিন্তু। গাইজ মেহেন্দি চাওক কি মজা লাগিছে, কি ধুনীয়া লাগিছে মেহেন্দি দিয়া ছোৱালীজনী, এইজনী অ মেহেন্দি দিয়া ছোৱালীজনী গাইজ চৰি, এইজনী এই আমাৰ লৈ আছে এইজনী ভণ্টি, এয়া আমাৰ, এয়া আমাৰ বছ আহি গ'ল, কিবা এটা খোৱা ক'ব কি মানে অ পলাল। মই কালি লৈ দিছিলো যে আপোনালোকক কৈছিলে সেই 20 টকীয়া মেহেন্দি এটা আনিছিলো, গুচি গ'ল, এনেই ধুনবা কষ্টখিনি মই লওঁতে কৈছিলো মেহেন্দিটো বেয়া, এনেই গ'ল গণেশা নক'ব আৰু। এয়া আমাৰ চম্পা বা, এয়া বহুত মেহেন্দি লোৱাত বৰ্তমান ব্যস্ত দৰাৰ সৰু ভনীয়েক, আৰু এয়া মৃদুলা বা, তাই নিজে ট্ৰাই কৰি মেহেন্দি লগাই আছে, এয়া আঁতৰাই দেখা দিয়ে আঁতৰাই দিছো। গাইজ এতিয়া দৰা আৰু সখীয়ে কইনা আনিব যাবৰ কাৰণে এয়া সেৱা লৈছে সমাজত, আৰু এতিয়া আৰু আমি ফাইনেলি যাম আৰু। আমি এতিয়া দৰাৰ লগত যাবলৈ চব সাজু হৈ গ'লো গাইজ, ৰেডি হৈ গ'লো, চবকে বহুত ধুনীয়া লাগিছে একদম। অ' এইফালে আমাৰ টিকলিজনী, এয়া টিকলি মাক। Oh,
গাড়ি উঠি ললো দরার লগত যাবলে অ চলি ও সরু হাই আমি এটা কি আনিব যাম কয়না আনিব যাম হে বলে হে বলে
আজিত গাত ততেই নাই একদম, হয় না? তুমিও কোৱা। চিনি পাই বাৰু, হয় না? কোৱা কোৱা। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। যদি ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দিব। আৰু আজি বেছি দেৰি নকৰোঁ, ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। চ' আকৌ এটা নতুন ধামাকা ব্লগ ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। বাই বাই গাইজ, বাই।